হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আজি আমি গৈ আছো গৰুধৰীয়া। আজি আমি গৰুধৰীয়ালৈ গৈ আছো, গাঁৱৰ ঘৰত। আৰু এওঁলোকক চব টয়লেট লাগিছে তাত। নাই দেখা, নাই দেখা, বেক চাইডৰ পৰা দেখাইছো। সিহঁতৰ টয়লেট কৰিব লাগিছে। আমি ৰাস্তাতে ৰৈছো, এতিয়া গৈ আছো গাঁৱৰ ঘৰত। সেইকাৰণে ইহঁতি স্কুলৰ পৰা আহি পালে আৰু আমি ওলাইছো, এতিয়া গাঁৱৰ ঘৰত গৈ আছো। আমি হাইৱেত গৈ আছো, এইটো খনিকৰ হৈ পিনি আমাৰ ডিব্ৰুগড়ৰ পৰা ডাইৰেক্ট বৰবৰুৱা পাৰ হৈ পিনি ওলাইগে। আমি বৰবৰুৱাৰ পৰা আমাৰ ৰাইট ছাইডে সোমাই যায়, বৰবৰুৱা টাউনখন পাৰ হৈ ৰাইট ছাইডে সোমাই যায় গাঁৱলে, গৰুধৰীয়া মধুপুৰ। আমি গাঁৱৰ ৰাস্তাত সোমাই গ'লো, এইটো গাঁৱৰ ৰাস্তাত সোমালো। ইমান বেয়া নহয়, আপোনালোকক কি ক'ম আৰু। গাঁৱৰ ৰাস্তা মানে মই প্ৰথম অহাৰ পৰা মানে বেয়া হৈ হৈ গৈয়ে আছো। এফালে চব বাগানবিলাক আছে। গাঁৱৰ ৰাস্তাত গৈ আছো আৰু ৰাস্তাটো বহুত বেয়া, বহুত সোমাব লাগে মেইন ৰাস্তাৰ পৰা, হাইৱেটোৰ পৰা বহুত সোমাব লাগে। অলপ অলপ বৰষুণ দি আছে, আজি বতৰটো ধুনীয়া, গৰমো নহয় ঠাণ্ডাও নহয়, ধুনীয়া বতৰ। আমাৰ ইহঁতক চাওকচোন কি উৎপাত কৰিছে। মই কৈ দিওঁ নেকি তোমালোকে কি বেয়া কাম এটা কৰি আছা, বেয়া কামটো কৈ দিওঁ নেকি। আজি মাৰ ডিমাণ্ডত আহিছো, আমাৰ মায়ে আহোঁ আহোঁ কৈ আছিলে। এয়া অলপ আগত এজোপা বৰগছ আছে, বহুত পুৰণা গছ বুলি কয় আৰু, ৰাস্তাতে আছে, বহুত ডাঙৰ গছ। তাতে মানে হেৰি, আমি এবাৰ ফটো মাৰিলোঁ ৰৈ পিনি, গম নাপাওঁ তেতিয়া তাত হেনো সাপ সাপ এহাল থাকে, মানে নাগ থাকে হেনো, আমি গম নাপাওঁ। ধুনীয়াকৈ আমি পজ দি একদম ফটো চটো মাৰি গৈছোঁ। পাছত আমাক খুৰীয়ে গৈছে, খুৰী শাহু, তেখেতে কৈছে তাত মানুহ নৰয় হেনো, ভয় কৰে ৰ'বলৈ। আপোনালোকক দেখাম মই গছজোপা, বিহুত আহোঁতে ডাঙৰ গছ নাথাকে বুলি ভাবি ফটো মাৰিলোঁ। পাছতে গম পালোঁ খুৰীয়ে কৈছে তাত হেনো সাপ থাকে, কোনো নৰয় হেনে। ৰাস্তা চব কেনেকুৱা, গোটেই ভঙা চিঙা, আমি একদম জাম কৰি কৰি গৈ আছো আৰু। এইজোপা গছজোপা দেখিলে জেগাখিনিৰ নাম হৈ গৈছে আপোনাৰ গৰুধৰীয়া। এই গৰুধৰীয়া আমি গৈ থকা এই ৰাস্তাটো গৈ গৈ আচলতে আগত মধুপুৰ ৰিজাৰ্ভত লাগিছে। মধুপুৰ ৰিজাৰ্ভ আছে, ৰিজাৰ্ভখন অৱশ্যে এদিন গ'লোঁ, ৰিজাৰ্ভখন নামতহে আৰু অলপহে আছেগৈ, চব মানুহে ঘৰ বনাই দিছে। এইফালে এটা কানেক্টিং ৰোডো আছে, এই বগীবিলত ওলাইগৈ, আগলৈ মধুপুৰ হৈ গৈ বগীবিলতো ওলাইগৈ ৰাস্তাটো। গাঁৱৰ পৰিৱেশ ধুনীয়া, পৰিৱেশ বাঁহ গছ, আজিতো অলপ বৰষুণো দি আছে, কেঁচা মাটিৰ গোন্ধ, গোবৰৰ গোন্ধ, এতিয়া চব পথাৰ, ধাননি পথাৰ। এইফালে চিধা গৈ থাকিলে আমি মধুপুৰ পাম। আমি এতিয়া এইফালে সোমাই দিম চাংমাই গাঁও, এয়া এতিয়া গাঁৱৰ ৰাস্তা। এইটো ৰাস্তা আৰু বেয়া, ইয়াতে বহুত কেইঘৰ নেপালী মানুহ আছে। এই ছাইডে ছাইডে এই যে দেখিছে ৰাইট ছাইডে, এইকেইঘৰ নেপালী মানুহ আছে। আৰু মোৰ খুৰীও মানে কি বুলি কয় আৰু, খুৰীক কি কয়, খুৰী শাহু, খুৰী শাহু নেপালী হয়। এইটো আমাৰ ঘৰ, এইয়া খুৰী।
তলপা জপিয়া বা দেই, ওপৰপা জপিয়ালে হাত ভৰি ভাগিব। সি বুজি নাপায় দেই, কামুৰি দিব। ছাগলজনী কৈলে একো নহয়, কুকুৰটোক নকৰিবা। ইজনীক দি দিয়া, ইজনী আহিছো। ছাগলটোলে ভয় খাব নালাগে ন, ছাগলীটোৱে একো নকৰে তোমাৰ। আমি এতিয়া আপোনাৰ গাঁৱৰ পৰা উভতি আছোঁ আৰু সেয়া আমি উভতোতে এইবিলাকে ৰাস্তাত দেখিছোঁ চাওক। এতিয়া বৰষুণটো পূৰা এৰিলে, বৰষুণ নাই এতিয়া। এয়া পাক নিয়া গাড়ী গৈছে এখন দেখিলে, নেদেখে নেদেখে আমাৰ মাইনাকেইটা চিচি কৰিবলৈ নামিছে দেই। সেই এজন গ'ল লুকাই লুকাই কৰিছেগে, পাই ডাঙৰ ল'ৰা, সেয়া আৰু এটা ডাঙৰ ল'ৰা, এয়া BCPL হয়। এইটো চব বগীবিল যোৱা ৰাস্তা, লেফ্ট চাইড এইটো। আমি চিধা যাম এতিয়া ডিব্ৰুগড়। আমি আহি পালোহি, আহি পাওঁতে ৰাতিয়ে হৈ গ'ল। ভাল লাগিলে আজি দিনটো, খুব ভাল লাগিলে। মাইনাকেইটাই গাঁৱত গ'লে সদায় বহুত এনজয় কৰে। আৰু এসাঁজ ভাতো খাই আহিলোঁ, খুব টেষ্টি বনায় খুৰীয়ে, জুইত বনোৱা ভাত খুব ভাল লাগে। এটা জমনি কথা হ'ল, আমি যাওঁতে খুৰীয়ে মানে এটা লোকেল মুৰ্গী এটা, তাৰমানে কুকুৰা এটা মাৰি আছিলে মাইনাকেইটাৰ কাৰণে। আমালৈতো গাহৰিয়ে বনাইছে, মাইনাকেইটাৰ কাৰণে কুকুৰা এটা মাৰি আছিলে। কুকুৰাটো মৰিলে বুলি ভাবি বাল্টি এটাত সোমাই পিনি আপোনাৰ উতলা গৰম পানী ঢালি দিলে মৰিলে বুলি, কিন্তু কুকুৰাটো মৰা নাছিলে, বাল্টিৰ পৰা ওলাই পিনি পলালে। সেইটো আধা মৰা হ'ল কুকুৰাটো, বিচাৰিলে বিচাৰি নাপালে। কিন্তু আকৌ বেলেগ এটা কুকুৰা মাৰিলে আৰু, সিহঁতক সেই চিকেনৰ কাৰী দি সিহঁতি ভাত খালে। পৰ্কো খুব ধুনীয়া বনায়, খুব ভাল লাগে। মানে গাঁৱলৈ গ'লে ভাত সাজৰ লোভতে যোৱা নিচিনা হয়। এতিয়া ৰাতিয়ে হ'ল, তেন্তে এতিয়া ভিডিঅ'টো ইমানতে সামৰিম।
যদি ভাল লাগিছে এটা লাইক কৰি দিব আৰু কমেন্ট কৰিবলৈ নাপাহৰিব, শ্বেয়াৰো কৰিব যদি ভাল লাগে। যদি আপোনালোক মোৰ চেনেলটোত নতুন, মোৰ চেনেলটো এবাৰ ছাবস্ক্রাইব কৰি ল'ব আৰু ছাবস্ক্রাইবৰ কাষতে থকা বেল বাটনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনসমূহ টাইমলি পাই থাকে। তেন্তে আজিলৈ আহিছোঁ, নেক্সট ভিডিঅ'ত পুনৰ লগ পাম, বাই বাই।